উজনি অসমৰ ত্ৰিছটা সংগঠনে যি মিয়া খেদা আন্দোলন তেওঁলোকে আৰম্ভ কৰিছে তাৰ পৰিপ্ৰেক্ষিততে সাময়িকভাৱে তেওঁলোকে ইয়াৰ পৰা অৰ্থাৎ জুৰিয়াৰ গদাই মাৰি তাত কাষৰী চুটিৰ পাৰ কালিয়াডিংগা আদি অঞ্চলৰ পৰা যি মাছ ৰপ্তানি হৈছিলে সেই মাছ ৰপ্তানি তেওঁলোকে বন্ধ কৰি দিছে সাময়িকভাৱে বন্ধ কৰি দিছে আৰু তাৰ তেওঁলোকে নিৰাপত্তা বিচাৰিছে নিৰাপত্তাৰ নিৰাপত্তা পালে তেওঁলোকে পুনৰ মাছ পঠিয়াব মই নগাঁও জিলা মীনপালক সংস্থাৰ যিসকল বিষয়বস আছে তেওঁলোকৰ লগত কথা পাতিব স্বাস্থ্য কৰিব আপোনালোকে বন্ধ কৰি দিছে মাছ ৰপ্তানি কি ক'ব এই সংক্ৰান্তত চাওক য'ত আমাৰ সংখ্যালঘু ধৰ্মীয় সংখ্যালঘুৰ নিৰাপত্তা নাই উজনি অসমত আৰু তাৰ পৰিপ্ৰেক্ষিতত দেখিছোঁ যে আমাৰ ওপৰত যি অত্যাচাৰ হৈ আছে ঢকাণ্ডৰ ওপৰত বৃত্তি কৰি মই আগতেও কৈছোঁ বহুত চেনেলৰ মাধ্যমেৰে যে আমি কোনো দৰ্শনকাৰীৰ সমৰ্থক নহয় আমি কোনো বাংলাদেশীৰ সমৰ্থক নহয় আমি আমাৰ অসমত সুৰক্ষিত থাকিব লাগে আৰু তাৰ ওপৰত ভিত্তি কৰি য'ত আমি সুৰক্ষা নাই উজনি অসমত আমাৰ মানুহবিলাক সুৰক্ষা নাই তাত আমি আমাৰ সম্পদ আমাৰ যি মূল্যৱান সম্পদ মাছ আমি তাত ৰপ্তানি নকৰোঁ বুলি আমি ইতিমধ্যে হেৰি কৰিছোঁ আৰু যোৱাকালি যেতিয়ালৈকে চৰকাৰে আমাৰ সুৰক্ষা সুনিশ্চিত নকৰিব আমাৰ মাছৰ গাড়ী তাত যোৱাৰ পিছত যে ডকাইটি বন্ধ কৰিব লাগিব চান্দা লোৱা বন্ধ কৰিব লাগিব আমাৰ উজনি অসমত চান্দা চান্দা কোনে লয় আমাৰ মানুহবিলাকে তাত যেতিয়াই গাড়ী লৈ যায় মাছৰ গাড়ী লৈ যায় তাত ৰাস্তাত চান্দা লোৱা পাৰ্টিও আছে তেওঁক কি কি সংগঠন কম উজনি অসমত আছে কি যি শিৱসাগৰত আপুনি যদি চাব যায় চান্দাৰ নামত মানে চব মানে যি শিৱসাগৰ টাউনটোত একোৱেই নাই বুলি উন্নয়নৰ নমুনা ভোপোলাচলত প্ৰত্যেকটা গাড়ীত পোন্ধৰ পৰা তিনি হাজাৰ কোটি টকাকৈ চান্দা নিদিলে গাড়ীৰ ড্ৰাইভাৰক মাৰপিট কৰে সেয়াও প্ৰত্যক্ষ হৈছে আপোনালোকেও জানে বহুতেই জানে গাড়ী যদি কেনেবাকৈ কোনো এটা গাড়ী যদি এক্সিডেণ্ট হয় লগা লগ তাত এটা মাছো নাথাকে উজনি তাৰ মানুহবিলাক মানে ইমান বেয়া ধৰণৰ আচৰণ দেখিলে আচৰিত লাগে কেতিয়াবা গতিকে বিভিন্ন ধৰণৰ সমস্যা আছে আমাৰ আমাৰ মানুহবিলাক তাত সুৰক্ষা নহয় চৰকাৰে আমাক সুৰক্ষা প্ৰদান কৰক আমি মাছ নিশ্চিত পাই প্ৰথম তাত কি ক'ব আপুনি নাই আমি এইটো আমাৰ যি আমাৰ উজনি অসমত আমাৰ যি মুছলমান সম্প্ৰদায়ৰ লোকৰ ওপৰত অত্যাচাৰ কৰি আছে তাৰ পৰিপ্ৰেক্ষিতত আমি নগাঁও জিলাৰ যি মৎস আমি উৎপাদন কৰোঁ মাছ এইবিলাক মাছ আমি উজনি সময়ত ৰপ্তানি কৰা বন্ধ কৰি দিছোঁ পাৰিলে আমি আপোনাক গুৱাহাটী পঠাই দিম গুৱাহাটী পঠাই দিম লংকা আছে বজাৰ হোজাই আছে নগাঁও আছে সেইবিলাকত মাছ আমি বিক্ৰী কৰিম কিন্তু উজনি সময়ত মাছ আমি ৰপ্তানি নকৰোঁ আপোনালোকে মাছ ৰপ্তানি নকৰিলে আপোনালোকৰ যিহেতু ফিছাৰীৰ ফিচাৰী আছে আপোনালোকৰ বহুতকেইটা ফিচাৰী আছে আপোনালোকৰটো বহুতখিনি অসুবিধা নাই নাই আমাৰ তেনেকুৱা কোনো অসুবিধা নাই আমাৰ বহুত বজাৰ আছে আমি ইয়াৰ পৰা ডিমাপুৰো মাছ পঠাব পাৰোঁ ডেইলি আমাৰ ইয়াৰ পৰা দহ পোন্ধৰটা গাড়ী ডিমাপুৰ যায় লংকা বজাৰ আছে ডাঙৰ বজাৰ আছে আপোনাৰ হোজাই আছে নগাঁও আছে আপোনাৰ গুৱাহাটী প্ৰায়ে জেগাতেই আমি মাছ বিক্ৰী কৰিব পাৰোঁ গতিকে তেনেকুৱা কোনো আমাৰ অসুবিধা নহয় হয় তেওঁলোকে এটা কথা নিশ্চিত কৰিছে যে যে যেতিয়ালৈকে তেওঁলোকক সুৰক্ষা প্ৰদান কৰা নহয় নগাঁও জিলা মীন পালক সংস্থাই এটা সু এইটো নিশ্চিত কৰিছে যেতিয়ালৈকে তেওঁলোকক সুৰক্ষা প্ৰদান কৰা নহয় তেতিয়ালৈকে কিন্তু তেওঁলোকে উজনি অসমলৈ মাছ ৰপ্তানি সম্পূৰ্ণৰূপে বন্ধ কৰি দিব আৰু এটা কথা তেওঁলোকে উল্লেখ কৰিছে যে তাত তেওঁলোকক চান্দা দিব লাগে চান্দা বন চান্দাটো তেওঁলোকে বন্ধ দাবী দাবী কৰিছে তেওঁলোকৰ সম্পূৰ্ণ সুৰক্ষা দাবী কৰিছে আৰু তাৰ পিছতহে তেওঁলোকে ইয়াৰ পৰা মাছ ৰপ্তানি কৰিব পাৰিব এটা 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 কথা উল্লেখ কৰিব লাগিব যে জুৰিয়াৰ এটা বৃহৎ এটা অঞ্চল আছে গদাইমাৰী আছে কাষৰী আছে চিঙিয়া পথাৰ আছে কালিয়াডিঙা আছে বলিকটীয়া আছে আদি অঞ্চলত প্ৰচুৰ পৰিমাণে তেওঁলোকে মাছ উৎপাদন কৰে তেওঁলোকৰ ভেটি মাটিটো থৈ পেলাই বাকী চবেই তেওঁলোকৰ ফিচাৰী হয় আৰু এই ফিছাৰীত তেওঁলোকে প্ৰচুৰ পৰিমাণে মাছ উৎপাদন কৰে আৰু প্ৰতিদিনে ইয়াৰ পৰা পোন্ধৰৰ পৰা বিছটাকৈ গাড়ী উজনি অসমলৈ প্ৰেৰণ কৰে কিন্তু এতিয়া তেওঁলোকে সেই গাড়ীসমূহ বন্ধ কৰি দিছে আৰু তেওঁলোকে ইয়াৰ পৰিৱৰ্তে গুৱাহাটীকে আদি কৰি অন্য বিভিন্ন ঠাইত অসমৰ বিভিন্ন অসমৰ বাহিৰতো তেওঁলোকে ডিমাপুৰতোতো মাছ তেওঁলোকে ৰপ্তানি কৰিব বুলি কৈছে